Hey guys, press the subscribe button and the bell icon for never miss a video from Technical Battery. Alexa, sing a song. You got something that I love, the unity that I was still so নমস্কাৰ বন্ধুসকল মোৰ নাম ইমতিয়াজ ৰহমান মই নাছিৰ হোসেন আজি আপোনালোকক পুনৰ স্বাগতম জনাইছো আমাৰ লেটেষ্ট এটা এপিসোড লৈ য'ত আমি Amazon Alexa Echo Dot আনবক্সিং প্লাস ৰিভিউ দিম বলো এই ভিডিওটো আৰম্ভ এইটোৱে হৈছে Amazon Alexa Echo Dot বলগে প্লাষ্টিকটো অটৰাই চাওঁচোন অটৰাই দিলোঁ এতিয়া ব্লু কালাৰ বক্সটো আপোনালোকে দেখিছে নিশ্চয় বক্সটো খুলি চাওঁচোন কেনেকুৱা হয় বক্সটো ৰেপ আপটোৱে এৰাবলৈ দিগদাৰে হৈছে নহয় চাওঁচোন এৰা সোনকালে এৰাওচোন এতিয়া এৰাওচোন পটককৈ এৰাই নাখে এই খোল খালে দেই তাৰপিছত এইটো দেখিছে কোলা বক্সটো আপোনালোকে কোলা বক্সটোৰ ভিতৰতে সকলোখিনি আছে ফাৰ্ষ্ট ওলাওচোন এইটো কোলা আপোনালোকৰ Amazon Alexa Echo Dotটো পাই USB কেবুলডাল দেখিছে আপোনালোকে কিছুমান লিফলেট পেপাৰ বক্স কিছুমান আছে য'ত Amazon Echo Dotৰ থিংছ টু ট্ৰাই ইউজ টু ডু বস্তু কিছুমান আছে আখৰ কিছুমান পঢ়িব পাৰে আপোনালোকে চব জেগাতে থাকেই আৰু তাৰপাছত এইটো হৈছে আপোনাৰ চাৰ্জাৰ 5 ভল্টৰ চাৰ্জাৰ ইয়াৰ ৰেপ আপটো এৰাওচোন প্লাষ্টিক ৰেপ আপটো যিটো দিছে এৰাই দিওঁ তাৰপৰা এই ইয়াৰ Echo Dotৰ ডিভাইচটো পৰাও প্লাষ্টিক ৰেপ আপটো এৰাই দিওঁ দিয়াৰ পিছত খালে এৰাই দিওঁ তাৰপিছত এইটোৱে হৈছে Amazon Alexa Echo Dot Alexa, what is the weather forecast today? Right now in Chodakgaon number 2, it's 30 degrees Celsius with cloudy skies. Today's forecast has thunderstorms with a high of 35 degrees and a low of 25 degrees. আজি গৰম পিছে দেই বহুত আজি বহুত গৰম দেই 35 ডিগ্ৰী সেন্টিগ্ৰেড Alexa, sing a Hindi song. গাবৰব Playing top Hindi songs from Sawan. সাৱনৰ পহানে গানো দিল বড়ে ভাল পায় Alexa, stop. Alexa, do you know Assamese? No, but I am learning. অসমীয়া নাজানে কিন্তু শিকি আছে বুলি কৈছে আমি কৈছিলো আমাৰ আগৰ ভিডিঅ'ত অসমীয়াৰ আপডেট এটা আহিব বুলি Amazon Echo Dot আৰু প্ৰশ্ন সুধি চাওঁচোন হ'ব Alexa, what is your age? I didn't catch that. কমে নাপায় বাপৰে ইয়াৰো গাৰ্লফ্ৰেণ্ড নাই মোৰো নাই পিছে ইয়াক সুধোচোন ভেলেণ্টাইনৰ কথা কিনো কয় সুধচোন Alexa, will you be my Valentine? I know you're close, but if it's about connection, your Wi-Fi may be my Valentine already. already আছে কোন হ'ব আমাৰো Alexa, will you marry me? That's nice, but I really like our relationship the way it গৈ is. দেখোন Alexa বেয়া পায় আমাক ৰবচোন বাৰু এইখিনিতে আমি এলেক্সাক কথা এটা শুনো আমাৰ অসমৰ বিষয়ে শুনাচোন দাদা Alexa, who is the Chief Minister of Assam? Assam's Chief Minister is Sarbananda Sonowal. সোণোৱালৰ কথা গম পালে Alexa, who is Narendra Modi? Narendra Damodar Modi, born the 17th of September 1950. মধুৰে জন্ম কথা সোধা নাই ডিটেইলছ কোনা কৰ এইটো কৈয়ে দিলে ঠিক এটা নাম লওক দুই আনসাৰ পাই যাব Alexa, ভাত খালানে অসমীয়া বুজিয়ে নাপায় Alexa বাইদেউ কি কৰি আছে I pronounce that one, but text-to-speech is always improving and I might not have it quite right. বুজিলে Alexa অসমীয়া বুজি নাপায় কি কৰোঁ এতিয়া অসমীয়া বুজি নাপায় Sorry, I don't know that.
মনে মন থাকা Alexa, do you know English? I'm fluent in a few languages and I'm having fun learning more every day. You can also change my language in the Alexa app. শুনিলে নহয় বুজিলে ৰবচোন ৰব Alexa প্ৰশ্ন এটা হলো কি উত্তৰ দিয়ে Alexa saying happy birthday Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday. Happy birthday to you. এইখিনিতে আমি এটা কোৱেশ্চন দিম যে Alexa আমাৰ ভয়েসটো দূৰৰ পৰা শুনা পাই নাপায় ইটো ৰুমলৈ গৈ চাম ইটো ৰুমৰ পৰা আমি কিবা এটা কম শুনে নুশুনে সেইটো কথা চাম বলো Alexa what is the Pythagoras theorem The Pythagorean theorem is a fundamental relation in Euclidean geometry among the three sides of a right triangle. It states that the square of the hypotenuse is equal to the sum of the squares of the other two sides. So শুনিলে নে ম্যাথছ বুজি পাই যথেষ্টখিনি আৰু ডাঙৰ এডভান্টেজ তাৰ এই ইটো ৰুমৰ পৰা শুনিলে তেতিয়াহ'লে আমি স্মাৰ্ট লাইট ধুনীয়াকৈ চলাব পাৰিম যিকোনো লাইট আমি Alexa দ্বাৰা কৈ দিলেই হ'ল গতিকে আৰু এটা প্ৰশ্ন হলো দেৱালীটো আমাৰ আহি আছে গতিকে দেৱালী আমাৰ চুয়া পৰীক্ষা গতিকে কেতিয়া দেৱালী আহি আছে কথাটো সুধুচোন Alexa what is Diwali Diwali, also known as Deepavali or the Festival of Lights, is the biggest festival celebrated by Hindus, Sikhs, and Buddhists. Depending on region and religion, the festival holds different significance and varies in its celebration. So Diwali কথা Alexa বুজি পায় আপোনালোকে গম পালে দিয়া Alexa tell me a joke Always borrow money from a pessimistic friend. He won't expect it back. এইটো কি হাঁহি উঠিলে কি ডাঙৰ ৰাহুল Alexa ইমান জনা নাই আৰু টাইম লাগে অসমীয়া জোক ক'লে ভাল লাগে ইংলিছত জোক ক'লে কাম কামবোৰ হয় এইখিনিতে আমি ৰেডিঅ' ষ্টেচনটা Alexa প্লে কৰি চাওঁচোন কিনো কয় Alexa প্লে ৰেডিঅ' মিৰ্চি Radio Mirchi from tuning. গতিকে দেখিলে নহয় ৰেডিঅ' শুনিব হ'লে Alexa লৈ লওঁ বাছ হৈ যাব লগা নাই তুমি যোৱাত থাকক গুৱাহাটীত থাকক কথা নাই Alexa stop এতিয়া আমি চাওঁচোন ইয়াৰ পৰা ফোন কল যায় নে নাযায় Alexa কল সুদীপ্ত Did you mean Sunito? yes Okay. কল গৈ আছে দেই চাওঁচোন উঠাই নুঠাই হেল্ল' শুনিছা গতিকে আপোনালোকে দেখিলে এই Alexaৰ ইকোডটৰ আমাৰ প্ৰায়ভাগখিনিয়ে আমাৰ কাৰণে সাফিচিয়েণ্ট আৰু ভেলু ফৰ মানি ভেলুটো চাই এই বস্তুটো একদম ঠিক আছে এতিয়া চাওঁচোন আমি ইয়াৰ পৰা আমি এলাৰ্ম দিব পাৰোঁ নে নোৱাৰোঁ Alexa set an alarm morning 6 a.m. Third alarm set for 6 a.m. tomorrow. এলাৰ্মো দিব পাৰে So আৰামে আৰাম হাৰাম ক'ত তাকেতো Alexa play an Assamese song I couldn't find any nursery songs. অসমীয়া গান নাগাওঁতে Alexa play an Assamese song please Top Assamese songs. এতিয়া কি ক'লে বুজি পায় কি ক'লে বুজি পায় নহ'লে বুজি নাপায় অসমীয়া ভাষা বুজি নাপায় কিন্তু অসমীয়া গান আৰু গাব জানে দেই আচৰিত Alexa stop ডিসএডভান্টেজটো ইয়াৰ সাউন্ডটো অতি কম সাউন্ড বহুতেই কম মানে আছে গুগলৰ নিচিনা মানে গুগলৰ স্পীকাৰৰ নিচিনা নহয় তেওঁ ইয়াৰ হেডফোন জেক দিছে হেডফোন জেক দি আমি এক্সটাৰ্নেল স্পীকাৰ কানেক্ট কৰি সাউন্ড বঢ়াব পাৰোঁ ইয়াৰ এডভান্টেজ ইয়াৰ ডাঙৰ এডভান্টেজটা হ'ল যে আমি ইয়াত দূৰৰ পৰা শুনিব পাৰোঁ বেলেগ এটা ৰুমত থাকিলেও আমি শুনিব পাৰোঁ গতিকে আমাৰ ৰিভিউটো চাই কেনেকুৱা লাগিলে আমাৰ কমেণ্ট ছেকশ্যনত এইখিনি ক'ব আৰু আমাক লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব গতিকে তলৰ যোনটো ৰঙা বাটন আছে সেইটো জাষ্ট ক্লিক কৰি দিব আৰু আজিলৈ বাতৰি
যৌবনমতি লাজ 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 সাজে সাজো